নমস্কাৰ বন্ধু বান্ধৱী আমাৰ এয়া ঘৰৰ গছৰ কণ বিলাহী আজি আমি এয়াকৈ বনাম আৰু দেউতাই কঁঠাল আনিলে এই বেলেগ আমাৰ নিজৰ নাই বাৰু বেলেগৰ গছৰ পৰা আনিছে আজি মানে কঁঠাল খাম বিলাহী এয়া ঘৰৰ বিলাহী খাম তাৰপিছত এইটো এটা কালি দেউতাক বেল আনি থৈছে তাৰপিছত এইটো ধুনীয়াকৈ খাই দিম আৰু অলপ দেৰিকৈ কঁঠাল টো আমাৰ দেউতাই ইয়াতে আনি থৈছে মানে আঠা ওলাই থাকেতো সেইকাৰণে দমকল থৈ দিছে আনি এইটো ধুনীয়াকৈ এইটো চব্জি বনাম আৰু আজি দেউতাই বাকলি ছাগলী গুচাই দিব এই আঠা ওলাইছিলে সেইজনে পানী দিলে মানে এইটো যাব সেইকাৰণে পানী দি দি কিনে বাকলি গুচাওঁ আমি কঁঠালত কলবিলাহী দি খাবলৈ বুলি ইয়ে আমাৰ মায়ে পুখুৰীৰ পৰা মাছ ধৰি আনিলে সেইটাৰমান এনেই আৰু এইটো ধুনীয়াকৈ বিলাহী দি বনাওঁ আৰু এতিয়া ধুনীয়াকৈ মাছখিনি ভাজি লওঁ আৰু সেইখিনি বিলাহী দি বনাই দিম ধুনীয়াকৈ বিলাহাৰ দি কিনে বিলাহীখিনি এতিয়া ভাজি আছোঁ ভাজি কিনে সেইখিনি মাছখিনি ভাজি থৈছোঁ এইখিনি পূৰা বিলাহীৰ লগত কল দিলাঙি হয় এয়া ধুনীয়াকৈ জোল বনাম আৰু আৰু কঁঠালখিনি অলপ বইল কৰি লৈছোঁ আলু আৰু কঁঠাল অলপ নিমখ দি কিনে আমি বনাম আৰু সেইটোৱে আদা নহৰু ধুনীয়াকৈ থৈ দিছোঁ খাই থাকিব আৰু আঞ্জাখিনি মাছ আৰু বিলাহী আঞ্জাখিনি ধুনীয়াকৈ হৈ গ'ল নুমাই দিলোঁ এতিয়া আৰু কঁঠালখিনি বনাওঁ আৰু ধুনীয়াকৈ

এতিয়া কথা নঞ্জা হৈয়ে যাব আৰু আৰু কোনে কোনে খাই ভাল পাওঁ ক'বাচোন কথা বনাই মইনো বহুত ভাল পাওঁ দেই একদম আমি আজিলৈকে তিনিদিনমান খালোঁ এই কঁঠাল আৰু আপোনালোকে খালে নে নাই ক'ব দিয়া হৈয়ে যাব আৰু অলপমান পানী দিব লাগিব পানী দি কিনে অলপমান উতলাই নোৱাই দিম আৰু পুৰা উতলি আছে একদম পানী দি দিলোঁ এতিয়া অলপ উতলাই নমাই দিম আৰু ধুনীয়াকৈ মোৰ পূৰা একদমেই ইয়াৰ কঁঠালৰ আঞ্জাখিনি হৈ গ'ল মানে চব্জি দেই নুমাই দিওঁ আৰু তই চব্জিখিনি